কমলপুৰ আৰু বৰহাটাৰ এটি পৰিয়ালৰ করুণ গাথা। কমলপুৰ সমষ্টিৰ বাইহাটা চাৰিআলিৰ বৰহাটাৰ এটি অতি দৰিদ্ৰ পৰিয়াল। পৰিয়ালটোৰ একমাত্ৰ সন্তান প্ৰণৱ বৈশ্য সৰুৰে পৰা দিব্যাংগ। উঠি ফৰি চলিব নোৱাৰা প্ৰণৱ বৈশ্যৰ একমাত্ৰ সাৰথি মাক দেউতাক। নিত্য নৈমিত্তিক প্ৰতিটো কামেই কৰিব লাগে মাক দেউতাকে। চিকিৎসকৰ ওচৰত গৈ হাৰ মানিছে পৰিয়ালটোৱে। চিকিৎসকে উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ নিবলৈ পৰামৰ্শ দিছে যদিও দিনত খাই ৰাতিৰ সাজৰ বাবে চিন্তা কৰা পৰিয়ালটোৱে ভাবিবই নোৱাৰে বাহিৰলৈ নিয়াৰ কথা। আজিলৈকে পৰিয়ালটোৱে পোৱা নাই কোনো চৰকাৰী সুবিধা, লাভ কৰা নাই চৰকাৰী ঘৰ অৰুণোদয় আঁচনি। দিন হাজিৰা কৰা পিতৃ অৰুণ বৈশ্য আৰু মাতৃ দীপালী বৈশ্য এতিয়া পুত্ৰক এৰি থৈ যাব নোৱাৰে কামত। তেওঁলোকৰ আশা স্থানীয় বিধায়ক দিগন্ত কলিতাই তেওঁলোকক চকু মেলি চাব। কোনো সদাহয় ব্যক্তিয়ে যদি পৰিয়ালটোক সহায় কৰিব বিচাৰে তেন্তে অসম গ্ৰামীণ বিকাশ বেংকৰ বিহদিয়া শাখাত থকা প্ৰণৱ বৈশ্যৰ 7278026014557 নম্বৰ একাউণ্টযোগে সহায় কৰিব পাৰে। কমলপুৰৰ পৰা পৱন নীল কাশ্যপৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।